গুড মৰ্নিং সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মানে ৰ'দত মোৰ একো দেখিয়ে পোৱা নাই, স্ক্ৰীণত কি ওলাইছে কি নাই ওলোৱা, মানে ৰ'দটো ডাইৰেক্ট চকুতে পৰিছে। আৰু এতিয়া আমি আছোঁ, গম পাইছে ক'ত আছোঁ, আমাৰ মানে নতুন জেগাখিনিত আছোঁ। আৰু এয়া পাছফালে মনোজভাই মানে কিবা ৰাস্তা কাম কৰি আছে, কিয় মানে গাড়ীখন যিহেতু ঘৰলৈকে আহিব পাৰিব সেইকাৰণে ৰাস্তাটো অকণ মিলাই আছে, দিশখিনি হয় নাই। হয় হয় অ' বাকী আৰু এইফালে আমাৰ কস্তুৰীয়ে কিবা কিবি খেলি আছে আৰু আৰু সেইকাৰণে আজি ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, আজি দিনটোৰ ব্লগ। আৰু আজি মানে বহুত কাম চলি আছে আমাৰ ঘৰত, এইফালে আমাৰ টাইলছ লগোৱা আছে, এইফালে ঘৰ মানে বাঁহৰ ঘৰ যিহেতু বনাম সেইকাৰণে বাঁহ কাটি থকা হৈছে, চবফালে মানে কামে কাম, তিনিফালে কাম চলি আছে। এইফালে আমাৰ লেটিঙৰ প্লাষ্টাৰ হৈ আছে, এইফালে টাইলছ লগোৱা আছে, এইফালে বাঁহৰ ঘৰ বনোৱা হৈ আছে, ঘৰ নহয় বাৰু কিবা কিবি কাটি আছে আৰু, এতিয়ালৈকে বাৰু মেইন ঘৰত বনোৱা হোৱাই নাই। আৰু সেইকাৰণে ভাবিলোঁ আপোনালোক অকণমান ভিডিঅ'টো কৰোঁ, আৰু বহুত দিন হৈ গ'ল ভিডিঅ' বনোৱাই নাই, দুই তিনিদিনমান হৈ গ'ল ভিডিঅ' বনোৱাই নাছিলোঁ, সেইকাৰণে আজি ভাবিলোঁ ভিডিঅ' এটা কৰোঁ। আৰু আজি দিনটো কি কি কৰোঁ তাকে অকণমান আপোনালোকক দেখাওঁ, যিহেতু আপোনালোকে আমাৰ পৰিয়াল সেইকাৰণে ভাবিলোঁ। আৰু তেনেহ'লে আগলৈ চাই থাকিব ভিডিঅ'টো। ইমান ধুনীয়া ৰাস্তা থাকোঁতে আমাক এইডোখৰ প্ৰায় 1-2 কিলোমিটাৰমান খোজকঢ়াই আনে, এইখিনি যদি ৰাস্তাটো ঠিক কৰি যদি আমাক ঘৰলৈকে আনি পচাই কি হ'ব? এনে দলংখন ভাল হৈ থাকোঁতে খোজকঢ়াই আনা দে। আৰু এইফালে কস্তুৰী, কস্তুৰী তোমাৰ মেমীজনী সেই কান্দি আছে, বিচাৰি ফুৰিছে তোক চাই চাই। হয় লাহে লাহে যোৱা, পৰিবা, কান্দি কান্দি তোমাক বিচাৰি আছে নহয়। সেয়া মিতু, মিতু মই আহিলো, কস্তুৰীয়ে খুব ভাল পায়, ও পলালে হা গুচি গৈ মা ওচৰত গৈছে, আকৌ মা আহা তুমি গুচি আহা, মা ওচৰত যাওক, আহা আহা। আৰু যিহেতু ৰাতিপুৱা আহিলোঁ আৰু একো খোৱা নাই, যি ভোক লাগিছে সেইকাৰণে এতিয়া ঘৰলৈ যাব লাগিব, ঘৰত গৈ মেলি ভাত পানী খাই মেলি আকৌ আহিম, যিহেতু মানে তাৰপিছতে দেখাম ইয়াত কি কি হৈ আছে, প্ৰথমতে ভাত খাই আহোঁ, ভোক লাগি আছে বহুত, মানে এতিয়া সময় 10:00 বাজিলে আৰু তাৰপৰা আহি মেলি চাহ তাহ দিলোঁ, চাহ তাহ দি মেলি মানে মই একো খোৱাই নাই, বহুত বেছি ভোক লাগিছে সেইকাৰণে এতিয়া 11:00 বাজিলে আৰু এতিয়া ঘৰলৈ ভাত খাব যাওঁ, তাৰপাছত আপোনালোকক আহি দেখাম কি কি কৰা হৈছে আমাৰ নতুন জেগাখিনিত। ঘৰত আহি পালোঁ আৰু ভাত পানী ধুনীয়াকৈ খাই ল'লোঁ, আৰু এতিয়া আকৌ তালৈ যাব লাগিছোঁ, যিহেতু মানে আমাৰ লেটিন বনাব দিছিলোঁ যে, লেটিনটো মানে আজি মিস্ত্ৰীকেইটাৰ সম্পূৰ্ণ কাম শেষ হৈ যাব, সেইকাৰণে ভাবিলোঁ শেষৰ দিনাখন আৰু ধুনীয়াকৈ ভাত এসাঁজ খুৱাই দিওঁ বুলি, তেনেহ'লে আহক তালৈ যাওঁ। আৰু কি কি নিছোঁ মানে মনোজভাই মানে আজি বজাৰ কৰিব গৈছে, এতিয়ালৈকে অহাই নাই, মই ঘৰৰ বটুৱা কেৰাহী কিবা কিবি লৈ লৈছোঁ, ইয়াত মানে চাউল ল'লোঁ আৰু ইয়াত আদা ৰচুন কিবা কিবি খুন্দিছোঁ, ইয়াত গোটেই মছলা আৰু এয়া কি কয় কটাৰী তেল চেল কিবা কিবি এয়া বটুৱা কেৰাহী আটা এইবিলাক চব লৈ ললোঁ। মনোজভাই আহিলে লগালগ গাড়ীত উঠিম আৰু তালৈ যাম, যিহেতু মানে বজাৰ শাক পাচলি কৰিব গৈছে, মাছ মাংস কিবা কিবি, কাৰণ আজি আমাৰ ইয়াত দেওবাৰে বজাৰ হয় সেইকাৰণে মানে সুবিধা হৈছে, ওচৰতে বজাৰখন আছে আৰু সেইকাৰণে বজাৰ কৰিব গৈছে, আহিলেই আমি ইয়াৰ পৰা ওলাই যামগৈ আৰু। আৰু কস্তুৰীয়ে একদম পূৰা বালি খেলি আছে, আহিয়ে পূৰা বালি, একদম বহুত বালি খেলে তাই, আৰু এইজনী কস্তুৰী পূৰা বালি। অ ক'ত পলালে, কিয় পলালা কস্তুৰীয়ে? এই চাওকচোন গোটেই বালি খুচৰি খুচৰি খেলিছে, এতিয়া পলালে, এই তাত গৈ আকৌ খেলি আছে। আৰু আমাৰ পাছফালে আছে এইয়া ৰীণা, কস্তুৰী আৰু অনিতা, সিহঁতৰ মানে দুজনীকো লৈ আনিলোঁ লগতে, মানে যিহেতু মানে খানা আজি পূৰা ধামাকা হ'বতো সেইকাৰণে আৰু লৈ আনিছোঁ লগতে। আৰু আহিয়ে পূৰা একেবাৰে এয়া পিঁয়াজ তেলত একেবাৰে ধুনীয়াকৈ ভাজি আছোঁ, আৰু এইফালে মাংস, এতিয়া মই মাংসখিনি বনোৱা দায়িত্ব লৈছোঁ আৰু, এয়া আৰু পূৰা ধুনীয়াকৈ মাংসখিনি বনাই আছোঁ, জুই জ্বলিছে নাই, অ' জুই জ্বলি আছে ধুনীয়াকৈ, পিঁয়াজখিনি ইমান টাইম লাগিছে অথনিৰ পৰা বন যাই আছোঁ খোৱাই নাই। আৰু এতিয়া এয়া আলু, আলু এয়া ধনিয়া জলকীয়া, এইফালে অনিতা আৰু ৰীণা একদম পূৰা বিলাহী কাটি আছে দুইজনীয়ে, এইফালে কস্তুৰীয়ে একেবাৰে ধুনীয়াকৈ একদম পোৱালি এটাৰ লগত, পোৱালিটোৰ লগত ধুনীয়াকৈ খেলি আছে, কস্তুৰী খেল থকা দেই, আৰু বা বা। আৰু এইফালে পূৰা ভাত বনাই আছে মায়ে মজাকৈ গৰমত, আৰু এইফালে মনোজভাই ভিডিঅ' বনোৱা নাই আজি দুদিনমান হৈ গ'ল, পূৰা বহি আছে, কিয় এলেহুৱা হৈছে নেকি? কিয় ভিডিঅ' যেতিয়া বনোৱা নাই একদম পূৰা বহি আছে, আজিতো বনাব পাৰে ধুনীয়াকৈ ভিডিঅ', হ'ব হ'ব বহি থাকা, মই মাংস বনাকে খাবা নাই, হয় নেকি, এই গেছত মৰি আছে তথাপি খাব নেৰে, আকৌ গোন্ধ ল'ম বোলে, অ অ হ'ব হ'ব। আৰু এইফালে আমাৰ মাংসখিনি কি ধুনীয়া গোন্ধ আহিছে, ৱাহ
পুরা ভিজাই আছো এটা তো এইফালে আমার ধুনিয়া কই টাইলস লগাই আছে ইয়া টাইলস কমপ্লিট হওয়া নাই কারণ মানে ইয়াত কাটিব লগা আছে আর লাইন নাই যে হে কারণে আধা পুরা লগাই আছে অকল ভিডিও হাট মাথাটো তো আজি গম কইলিয়ে বজা করব যায় বলে রিনা আজি কি হল কই দিছুন বজা করব যায় লিসিস লিখি গল তাইছে আনিছে একুডাল নাই না কি হয় নে কোয়া সেখানে গালি খাইছে আজি গালি খাই মুখ সুখ পেলায় বহি আছে এখানে ভিডিও বনোয়া নাই কারণ তো হেঁটে হয় নাই হেঁটে হয় নাই ভিডিও ভরা ভরা কি বনাম আর আমন লাগে যায় কেতিয়াবা নবনাও মানে অকমান রেস্ট লও একদম শান্তি লাগে বহুত সুকুন মিলতে আহে হলে রিনা কৰেছেন হয় আৰু এইফালে মোৰ ধুনীয়াকৈ মাংসখিনি হৈ গ'ল কি ধুনীয়া না ৰঙা ৰঙা কালাৰ হৈছে এয়া মাংসখিনি হৈ গ'ল আৰু এইফালে ভাত বনায়ো হৈ গ'ল ভাতখিনিও ধুনীয়াকৈ হ'ল এয়া আৰু ইয়াত দালি বনাই আছে দালিখিনি হ'লে হৈ যাব আৰু আৰু ইমান গৰম বতুৱাটো পুৰা ধুনীয়াকৈ ভাত দি আছে চবকে আৰু এতিয়া খাব লাগে মনোজ ভাই নাখায় কিন্তু ন খাম আজি আসলতে লেটিংটোৰ শেষ দিন বুলি আমাৰ লেটিংৰ মিস্ত্ৰী কেজনক কিছু খানা আয়োজন কৰা হৈছিল কিন্তু লেটিং শেষ হয়নে নহয় কাম আজি সেইটো অলপ ডাউটে আছে উতলি আছে দেখোন এতিয়াও কি হল কেলা কান্দি আছা ছাগলী পোৱালি লাগে ছাগলী পোৱালি গলগে আকৌ বাহিৰলে পলাই গল ছাগলী পোৱালি সৌটো পোৱালি লাগে হেনো কস্তুৰী এইটো পোৱালি মোকো মাতি আছে ভাত খাবলৈ বাঢ়ি দিব কৈছো আৰু এয়া চাওক টাইলছ লগাই আছে আজি টাইলছৰ মিস্ত্ৰীও আহিছে টাইলছ লগাই আছে আৰু আমাৰ টাইলছটো কেনেকুৱা হয় অকণমান মই দেখুৱাই দিছোঁ বগা ৰঙৰ চাওক এইয়া আৰু ইয়াতো ৱালতো বগাই লগোৱা হ'ব মই বাৰু খালোঁ ৰাইজৰ লগতে আৰু আমাৰ এতিয়া ছেকেণ্ড পাৰ্টি এইটো বহি গৈছে বঢ়িয়াকৈ ভালেই হৈছে চাহত খাইছোঁ আমি ৰদত ৰদত খাই এনেকুৱা গৰম লাগিলে নহয় ৰীণা চাওক চেহেৰাটো মুখ ঢাকি দেখি খাই আছে হয় বাৰু কেতিয়াবা গল্টিত ভাল হৈ যায় বাঁহৰ কাম কৰি আছে মানে এতিয়া বাঁহৰ কাম কৰা মিস্ত্ৰী কেইজনক চাহ আগবঢ়াবলৈ গৈ আছে জোনমণিয়ে ঐ ছোৱালী কিয় হেয়ে কিয় হেয়ে ক'ত পলাৱা আজি ৰেৱত আৰু বিশ্ব আহিলে অকণমান দৰ্শন কৰিবলৈ নতুন জেগাখিনি এইফালে গৈ লৈ এতিয়া পথাৰ ফালে তলত যাব লাগিব ৰীণা ঘটি এটা দি দিছোন যে নহওক ভাবিছিলে